নমস্কাৰ, মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ মাজত আজি মই গণিতৰ 3 নম্বৰ চেপ্টাৰটো লৈ আহিছোঁ, দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ। যিসকল ছাত্ৰ ছাত্ৰীয়ে 2024 চনত SSLC এক্সাম দিব, ফাইনেল এক্সাম দিব, সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে। তোমালোকৰ যিটো 2024 বৰ্ষৰ নতুন চিলেবাছ আছে, আৰু সেই চিলেবাছ অনুসৰিহে তোমালোকক আজি মই দুটা চলকত ৰৈখিক সমীকৰণ জোৰৰ যি পাত্ৰী আছে, এই পাত্ৰীৰ পৰা কিছুমান প্ৰশ্ন ইম্পৰ্টেণ্ট চাই তোমালোকক দেখুৱাই যাম 2024 চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা, আৰু যদি আমাৰ এই চেনেলটো ততনকৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবা, আৰু তোমালোকৰ লগৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। তোমালোকৰ গণিতৰ পেজ নম্বৰ হৈছে 77। এই 77 পেজৰ পৰা তোমালোকে উলিয়াই লোৱা অনুশীলনী 3.2, ইয়াৰ পৰা তোমালোকে শিকিবা 2 নম্বৰৰ 1, 2টো, কাৰণ MCQ ইয়াৰ পৰা প্ৰশ্ন কাটিব পাৰে। MCQ তোমালোকে MCQ কাৰণে অলপ চাই থবা 1 আৰু 2টো, আৰু তোমালোকে 3 নম্বৰৰ 1 আৰু 2টো চাবা, বহুত গুৰুত্বপূৰ্ণ। এইটোত এই 4টা প্ৰশ্ন তোমালোকে চাবা, 2, 3ৰ প্ৰথম দুটা দুটাকৈ। তাৰপিছত তোমালোকে আৰু শিকিবা, এফালে চোৱা এটা প্ৰশ্ন আছে, তোমালোকৰ পেজ নাম্বাৰ হ'ল 78। ইয়াত আছে তোমালোকৰ x-y+1=0 আৰু 3x+2y-12=0 সমীকৰণ দুটাৰ লেখ্য অংকন কৰা। এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, 7 নম্বৰটো তোমালোকে চাব লাগিব, এইটো আহি যাব পাৰে। তাৰপিছত তোমালোকৰ আৰু আছে নেকি, চাই দিয়া আছোঁ ৰ'বা, এইফালে চোৱা অনুশীলনী 3.3 পেজ নম্বৰ 82, ইয়াৰ পৰা কি কৈছে, প্ৰতিস্থাপন পদ্ধতিৰে তলৰ ৰৈখিক সমীকৰণ জোৰবোৰ সমাধা কৰা। ইয়াৰ পৰা 1, 2, 3, 4 প্ৰথম 4টা তোমালোকে শিকিবা, তাৰপিছত 2 নম্বৰটো শিকিবা 2x+3y=11 আৰু 2x-4y=-24 সমাধান কৰা। এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। তাৰপিছত যদি তোমালোকে পাৰা এটা বংহা এইটো চাই থবা, এইটো নালাগে দুটা তোমালোকৰ শিকিবলৈ, এই 2 নম্বৰটো শিকিলেই হ'ল। তাৰপিছত তোমালোকে যদি পাৰা আৰু আছে নেকি চাই লৈ আছোঁ, তাৰপিছত তোমালোকে শিকিবা অনুশীলনী 3.4ৰ 1ৰ প্ৰথম 3টা শিকিবা, দাগ দি থকা আছে, আৰু যদি পাৰা 2ৰ 1, 2টো শিকি ল'বা, বহুত ইম্পৰ্টেণ্ট আছে দুটা প্ৰশ্ন। এই দুটা প্ৰশ্ন তোমালোকে চাই থবা, দুটা চলকত ৰৈখিক সমীকৰণ জোৰৰ পৰা এইকেইটা প্ৰশ্ন তোমালোকৰ ইম্পৰ্টেণ্ট। আৰু আছে নেকি চাই দি আছোঁ, আৰু আছে তোমালোকৰ চাই লোৱা অনুশীলনী 3.5ৰ 1ৰ প্ৰথম 3টা দাগ দি থকা আছে, এইকেইটা চাবা, আৰু তলফালে তোমালোকৰ 2ৰ নম্বৰৰ 1, 2টো চাব লাগিব, বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন, 2ৰ 1, 2টো ইম্পৰ্টেণ্ট আছে, চাই থবা। আৰু তোমালোকে কি শিকিবা চাই দি আছোঁ, থাকিলে দি দিম, ইম্পৰ্টেণ্ট নাই। আৰু দুটা চলকত ৰৈখিক সমীকৰণ জোৰৰ পৰা একেটাই দিছোঁ মই ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকৰ, চ' তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিবা। আজি এইখিনি সমাপ্ত কৰিলোঁ, ধন্যবাদ।